নমস্কার, পল্লৱীকানাথৰ অন্য এটা ভিডিঅ'লৈ আপোনাক আৰু আপোনালোকক আকৌ এবাৰ স্বাগতম জনালো। মই আজি আম আৰু চুজিৰ খুব সুন্দৰ আৰু সহজ, একেবাৰে কম সময়তে হোৱা এটা সুন্দৰ ৰেচিপি আগবঢ়াইছোঁ। কেনেকুৱা লাগে আপোনালোকে মোক শেষত এটা কমেণ্ট কৰি যাব, আৰু ভাল লাগে যদি এটা লাইক কৰি যাব, আৰু যদি বেয়া লাগে এটা ডিছলাইক কৰি যাব। তেনেহ'লে আহকচোন। আৰু তাৰ বাবে মই ইয়াত লৈছোঁ দুটা আম আৰু এইখিনি চুজি, আৰু ইয়াতে এইখিনি কাজু, অকণমান খিচমিচ আৰু কেইটামান বাদাম। ইয়াত মই ঘিউ, চেনি আৰু পানী পৰিমাণ অনুসৰি ব্যৱহাৰ কৰিম। এইফালে মই কেৰাহী পাতি থৈছিলোঁ আৰু ইয়াতে দুচামুচ ঘিউ দিম। আৰু ঘিউকণ হৈ আহিছে, ইয়াতে এতিয়া মই চুজিকণ ঢালি দিম আৰু এইখিনি অকণমান মন কৰিব চুজিখিনি ভাজি থাকোঁতে গেছৰ ফ্লেম যাতে কম হৈ থাকে। গোটেই চুজিখিনি ৰঙচুৱা হোৱালৈকে আমি যেতিয়ালৈকে ভাজিম তেতিয়ালৈকে গেছৰ ফ্লেমটো কম হৈ থাকিব। আৰু এতিয়া এইখিনি দেখিছে অলপ ৰঙচুৱা হৈ গৈছে, ইয়াতে অকণমান পানী যোগ কৰিম। পানীখন দি বেছি পানী দিব নালাগে, একাপ পানী দিয়াৰ পাছত অলপ সময় চুজিখিনি গোটা বান্ধি যাব। তাৰপাছত অলপ লৰাই লৰাই ইমানখিনি পৰ্যায়লৈ আনি ল'ব। আৰু এতিয়া মই ইয়াত 4 চামুচ চেনি যোগ কৰিম। আপোনালোকে ইচ্ছা কৰিলে চেনি কম বেছি কৰিব পাৰে পৰিমাণটো। মই যিহেতু আমকেইটাও মোৰ মিঠা, সেইবাবে মই চেনি 4 চামুচ বা 5 চামুচ ব্যৱহাৰ কৰিলোঁ। এতিয়া মই ইয়াত আম দুটা যে লৈছিলোঁ, এই দুটা চাওক, মই ধুনীয়াকৈ খুব ধুনীয়াকৈ পিচি ল'লোঁ মিক্সিত, আৰু এইখিনি আমখিনি এতিয়া মই ইয়াতে যোগ কৰিম। আৰু এতিয়া খুব ধুনীয়াকৈ লৰাই দিম। আপোনালোকে ইচ্ছা কৰিলে ইয়াত ইলাচি বা তেজপাত বা মই দিয়া পানীৰ জেগাত আপোনালোকে গাখীৰো ব্যৱহাৰ কৰিব পাৰে, মই কিন্তু ইয়াতে পানী ব্যৱহাৰ কৰিছোঁ। এইদৰে আপোনালোকে বনাই খাবচোন, বৰ সোৱাদ হয় আৰু কিমান সহজো, চাওকচোন কিমান সোনকালে হয়। আৰু যিহেতু আমৰ বতৰ, এতিয়া খাবই লাগে। এতিয়া একেবাৰে শেষত কাজু, বাদাম আৰু খিচমিচকণ দি দিম, দি ধুনীয়াকৈ লৰাই দিম। আপোনালোকে যদি ভাবে অকণমান পনীয়া কৰোঁ, পানীও দিব পাৰে, বাৰু যি নহওক। মই আজি আপোনালোকক এই সুন্দৰ ৰেচিপিটো বনাই দেখালোঁ, কেনেকুৱা লাগিল মোক কমেণ্ট এটা কৰি জনাব। বছ হৈ গ'ল এতিয়া। নমস্কাৰ, পল্লৱীকানাথৰ অন্য এটা ভিডিঅ'লৈ আপোনাক আৰু আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। মই আজি আম আৰু চুজিৰ এটা খুব সুন্দৰ আৰু সহজ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় শেষত এটা লাইক কৰিব, আৰু যদি বেয়া পায় এটা ডিছলাইক কৰিব। বাৰু আহকচোন ৰেচিপিটোৰ ফালে আগবাঢ়ো।